নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শক কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এই অনুষ্ঠানৰ যোগেদি শিশু কলা চাইল্ড আৰ্ট এই বিষয়ে কিছু কথা আদান প্ৰদান কৰিম আৰু এই বিষয়ে কথা পাতিবলৈ আজি আমাৰ অনুষ্ঠানত উপস্থিত আছে শান্তি নিকেতনৰ বিশ্বভাৰতী বিশ্ববিদ্যালয়ৰ পৰা চিত্ৰকলা বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা শ্ৰীযুত মুনিন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যদেৱ ছাৰ নমস্কাৰ। নমস্কাৰ। তেখেত অসমৰ এগৰাকী প্ৰখ্যাত চিত্ৰশিল্পী আৰু তেখেতে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন প্ৰদৰ্শনীত অংশগ্ৰহণৰ যোগেদি অসমলৈ সুনাম কঢ়িয়াই আনিছে। তেখেতৰ বিভিন্ন সৃজনীশীল প্ৰতিভাৰ অধিকাৰী ভট্টাচাৰ্যদেৱ এগৰাকী কবি, আবৃত্তিকাৰ, অভিনয়ৰ লগত জড়িত। তেখেত ডায়েট গোৱালপাৰাৰ কলাশিক্ষা বিভাগৰ জ্যেষ্ঠ প্ৰবক্তা। তেখেত প্ৰকৃততে সমাজত আত্মপ্ৰকাশ কৰিব নিবিচৰা কিন্তু নিজৰ সৃজনীশীল যিখিনি প্ৰতিভা আছে সেইখিনিত ধৈৰ্য সহকাৰে যথেষ্টখিনি আত্মনিৱেশ কৰি আছে আৰু এই অনুষ্ঠানৰ যোগেদি আমি ভাবিছোঁ বিভিন্ন অভিভাৱক, শিক্ষক আৰু কলাৰ লগত জড়িত ব্যক্তিসকল যথেষ্ট উপকৃত হ'ব। মই শ্ৰী দোপাতি চৌধুৰী আৰু আমাৰ লগত উপস্থিত আছে দেৱজানী দুৱাৰা। নমস্কাৰ। অনুষ্ঠান আৰম্ভণিতে ছাৰক সুধিব খুজিছোঁ যে শিশু চিত্ৰ অৰ্থাৎ চাইল্ড আৰ্ট এই বিষয়ে মানে চাইল্ড আৰ্ট মানেনো কি আচলতে শিশু চিত্ৰ আপুনি আৰম্ভণিতে আমাক এই বিষয়ে অলপ জনাব নেকি? শিশুৱে সাধাৰণতে ব্যাকৰণিক কোনো ধৰণৰ জ্ঞান নোহোৱা কৰি স্বতঃস্ফূৰ্তভাৱে বিভিন্ন মাধ্যমত আত্মপ্ৰকাশ কৰে আৰু সেই আত্মপ্ৰকাশৰ জৰিয়তে তেওঁলোকে আনন্দ লভে আৰু তেওঁলোকৰ আনন্দৰ লগে লগে আমি বয়োজ্যেষ্ঠসকলেও যথেষ্ট আনন্দিত হওঁ আৰু যেতিয়াই আমি আনন্দিত হওঁ তেতিয়াই আমি কলাৰূপে তাক পৰিচয় দিবলৈ আগবাঢ়ো। কিন্তু তেওঁলোকে কৰা যিকোনো আত্মপ্ৰকাশৰ মাধ্যমকে আমি কিন্তু কলা বুলি ক'ব নোৱাৰোঁ কাৰণ তেওঁলোকৰ আত্মপ্ৰকাশ কৰা এই মাধ্যমটোক আমি তেতিয়াহে কলাৰ এটা ৰূপত নিব পাৰোঁ তাৰ ৰূপ, তাৰ ভাৱ, লাৱণ্য, সাদৃশ্য এনেধৰণৰ কথাবিলাক সম্বন্ধেও আমাৰ কিন্তু কম বেছি পৰিমাণে অভিজ্ঞতা থাকিব লাগিব। দুবছৰমান হোৱাৰ আগৰ পৰা তাক যদি পেঞ্চিল এডাল বা কলম এটা হাতত তুলি দিয়া যায় সি বিভিন্ন ধৰণে আগবাঢ় কৰে কিন্তু মানে শিশু এটাৰ প্ৰকৃত অৰ্থত ছবি অঁকাৰ আৰম্ভণি বয়স কিমান বুলি আপুনি ভাবে? এনেই পেঞ্চিলৰ কথাটো ধৰক শিশুসকলক তেনেকুৱা জোঙাল পেঞ্চিল আদি নিদিয়াই ভাল। শিশুটোৱে সাধাৰণতে কি হয় প্ৰত্যেকজন শিশুৱে দেই আঁঠু কাঢ়িব পৰাৰ পৰা ডেৰ বছৰমান বয়স যেতিয়া হয় আঁঠু কাঢ়িব পৰা অৱস্থাত ধৰক সিহঁতে ক'ৰবাত অকণমান দাগ দিব পৰা কিবা এটা বস্তু পালে সেই এঙাৰো হ'ব পাৰে, অইল পেষ্টেলো হ'ব পাৰে, এটা কলমো হ'ব পাৰে বা আপুনি কোৱাৰ দৰে এডাল পেঞ্চিলো হ'ব পাৰে। এই দাগ দিব পৰা ধৰণৰ যেতিয়া বস্তুবিলাক পায় সিহঁতে কি কৰে হয় আঁঠু কাঢ়ি কাঢ়ি মজিয়াতেই হওক কিম্বা অকণমান বেৰত ভৰ দি বিভিন্ন ধৰণৰ আগবাঢ় সিহঁতে কৰি থাকে। কিন্তু এই যে আগবাঢ় কৰি থাকে আমি কিন্তু মানে ভাবিব নালাগে অ ল'ৰাটো আৰ্টিষ্টে হৈ গ'ল তেনেকুৱা ভাববিলাক আমি আনিব নালাগে কাৰণ প্ৰথম অৱস্থাত বিশেষকৈ ডেৰ দুই বছৰমান বয়সত সিহঁতে কি কৰে সিহঁতৰ পেশী সঞ্চালন হয় আৰু পেশী সঞ্চালনৰ লগে লগে সিহঁতে কি কৰে নিজে বিভিন্ন ধৰণৰ আগবাঢ়
দি পেলাই নিজকে আগবঢ়াই নিবৰ কাৰণে বিচাৰে আৰু সেইকাৰণে মই ভাবোঁ এইখিনি সময়ত তেওঁলোকক অকণমান এনেকুৱা ধৰণৰ মজিয়া বা ডাঙৰ বাতৰি কাগজ আহল বহল ঠাইত হা অকণমান চফ্ট জোঙাল নহয় তেনেকুৱা ধৰণৰ বস্তু যদি আপোনালোকে দিব পাৰে দাগ দিয়া বস্তু তেতিয়াহ'লে মই ভাবোঁ সিহঁতে স্বতঃস্ফূৰ্তভাৱে মনলৈ যিবিলাক কথা আহিছে সেইবিলাক আস্তে আস্তে প্ৰকাশ কৰাৰ কাৰণে এটা ৱে তেওঁলোকে এটা ৰাস্তা তেওঁলোকে পাব কিন্তু এটা কথা মনত ৰাখিব মই যিটো কথা প্ৰথমতে কৈছোঁ যে আৰম্ভণিতে কিন্তু সেয়া পেশী সঞ্চালনৰ কাৰণেহে আগবাঢ়ে যিদৰে ধৰক ধীৰে ধীৰে ল'ৰা বা ছোৱালীটোৱে এটা এটা ভাষা সিহঁতে যেতিয়া কান্দে কান্দোনটো এটা ভাষা যে সিহঁতে কিবা এটা বস্তু বিচাৰিছে মাকে সেই ভাষাৰ লগত জড়িত মাকে বুজিছে যে তাক গাখীৰ লাগে বা সি কিবা খাব বিচাৰিছে ভোক লাগিছে মাকে ওচৰলৈ দৌৰি আহে এতিয়া সিহঁতে এই প্ৰথমতে যেতিয়া আগবাগ কৰিব এই আগবাগবোৰ ধীৰে ধীৰে বাস্তৱমুখী হৈ উঠে ধৰক প্ৰথম অৱস্থাত সিহঁতে কথা সিহঁতে পৰিৱেশৰ পৰা কথাবিলাক মানে শুনে নহয় জানো মা দেউতা মা দেউতা অফিচ মাছ আনিব মাম বুলিয়েই কয় হা এতিয়া সিহঁতেতো এটা কথা স্পষ্টভাৱে প্ৰকাশ কৰিব নোৱাৰে যে মা দেউতাই বিশেষকৈ ডেৰ দুই বছৰ বয়সত যে মা দেউতাই বজাৰৰ পৰা মাছ আনিব এই কথা সিহঁতে স্পষ্টকৈ ক'ব নোৱাৰে গতিকে সেইখিনি সময়ত আমিও দেউতা এজন আহি থকা অৱস্থাত হাতত মাছ এনেকুৱা ধৰণৰ বস্তু অঁকাটো বাঞ্ছা কৰাটো অনুচিত হ'ব যিহেতুকে পৰিৱেশৰ পৰা ধীৰে ধীৰে এটা দুটা শব্দ তাৰপিছত আস্তে আস্তে এই শব্দৰ সংযোজনৰ জৰিয়তে এটা দুটা যেতিয়া বাক্য সিহঁতে বাক্যৰ মাজেৰে প্ৰকাশ কৰিবলৈ মোটামুটি এটা উপক্ৰম হয় আৰু সেইখিনি সময়ত আপোনালোকে দেখিব সিহঁতে চক মাটিডালেই হওক বা অইল পেষ্টেডালেই হওক খুব স্পীডত সিহঁতৰ গতি কৰে কাৰণ এইখিনি সময়ত সিহঁতে যিটো বস্তু আঁকে যিমানখিনি আঁকে তাতকৈ সিহঁতে কথা বেছি কয় সেইকাৰণে সেইটোক আমি ৰিডিং আৰু ৰাইটিং প্ৰচেছ বুলি কৈছোঁ আমি ছবি লেখা বুলি কৈছোঁ আৰু যিমানখিনি সি আঁকে বা ৰেখাৰ বিভিন্ন ধৰণৰ ধাৰণা ৰেখাৰ মাজেৰে সিহঁতে ধাৰণা দিব বিচাৰে সেই গোটেই কথাখিনিক আমি লিখা বুলি কৈছোঁ আৰু যিখিনি ক'ব বিচাৰে সেই কোৱাটো তেওঁলোকে শব্দৰ মাজেৰে প্ৰকাশ কৰে যিবোৰ শব্দ হয়তো স্পষ্ট নহয় আৰু বিশেষজ্ঞবিলাকে এডুকেশ্যনিষ্ট যিবিলাক আছে তেওঁলোকে দেখিছে পৰৱৰ্তী পৰ্যায়ত মই কথাখিনি আপোনালোকক মানে কৈ থৈ দিওঁ যে দেখিছে সিহঁতৰ এই ৰিডিং ৰাইটিং যিটো প্ৰচেছ এই প্ৰচেছৰ মাজেৰে আমি সিহঁতক পৰিৱেশত থকা বিভিন্ন ধৰণৰ দৃশ্য ৰূপ সম্বন্ধে ধাৰণা দিব পাৰোঁ আৰু আপোনাৰ আমি সাধাৰণতে অভিভাৱকসকলে আঢ়াই বছৰমান বয়সৰ পৰা সিহঁতক বিভিন্ন ধৰণৰ এলফাবেটিকেল যিবিলাক ধাৰণা স্বৰবৰ্ণ ব্যঞ্জন বৰ্ণ এইবিলাকৰ ধাৰণা দিব বিচাৰোঁ আমি দেখিছোঁ যে সিহঁতে যিহেতু আগবাগ কৰি ভাল পায় বিভিন্ন ধৰণৰ আগবাগৰ মাজেৰে কিছুমান ফৰ্ম সিহঁতে ক্ৰিয়েট কৰে আৰু সেই ফৰ্মবিলাকত খুব স্পীডেৰে সিহঁতে ৰং ঘঁহিবৰ কাৰণে বিচাৰে অদ্ভুত এক আনন্দ পাব বিচাৰে গতিকে সিহঁতে ভাল পোৱা এই মাধ্যমৰ জৰিয়তে আমি যদি বৰ্ণ বা শব্দৰ ধাৰণা দিব বিচাৰোঁ তেতিয়াহ'লে ই হয়তো এটা পজিটিভ বা এটা কনষ্ট্ৰাকটিভ ৱে এটা পাম সেইকাৰণে কি কৰা যায় অভিভাৱকসকলক আপুনি দেখিব যে প্ৰথমতে ধৰক সিহঁতে পকা আমটো ভাল পায় এইটো এটা স্বাভাৱিক নেচাৰৰ এই পকা আমটোৰ প্ৰতি সিহঁতৰ এটা এটা ভাল টেষ্ট এটা পায় সেইকাৰণে আমি কি কৰিলোঁ এটা ধৰক আম এটা ধুনীয়াকৈ আঁকিলোঁ বা অমিতা এটা আঁকিলোঁ এতিয়া অটোৰ ধুনীয়াকৈ আঁকি তাৰ কাষত অটো লিখি তাৰপিছত আমটোৰ কাষত আটো লিখি আমি অ
আৰু আৰ আমি এটা ধাৰণা দিলো কিন্তু এটা সময়ত আপুনি অটো মুচি পেলালে আৰু আমটো মুচি পেলালে হ্যাঁ কিন্তু মুচি যোৱাৰ পাছত তাহাতৰ কিন্তু কোনটো অ আৰু কোনটো আ সেইটো আইডেণ্টিফাই কৰোঁতে একো অসুবিধা নহ'ব কাৰণ অটো সিহঁতৰ কাৰণে অমিতাটোৰ এটা চিত্ৰৰূপ আৰু আটো সেই কাষত যে ধুনীয়াকে আঁকি দিছিলে হালধীয়া সেই আমটোৰে এটা চিত্ৰৰূপ মানে অভিভাৱকসকলে আৰু ছাৰ এটা কথা মই জাষ্ট কওঁ যে তেওঁলোকক যেতিয়া মানে আমি এটা বস্তু এইটো আঁকা বুলি কওঁ তেওঁলোকে সেইটো নেআঁকে তেওঁলোকে কয় য'ত আঁকিব নালাগে তাতে আঁকেগে এইটো ক্ষেত্ৰত অভিভাৱকক কি কৰে দুটা দুটা প্ৰশ্ন আপুনি মোক সুধিছে প্ৰথম কথাটো হ'ল মই আগতেই কৈছো যে শিশুসকলে খুব স্বতঃস্ফূৰ্তভাৱে যিহেতুকে আৰম্ভণিৰ পেশী সঞ্চালন ধীৰে ধীৰে টুৱাৰ্ড চিৰিয়েলিজিম ধীৰে ধীৰে মাক দেউতাক আইতাক ককা দেউতাক তেওঁলোকৰ পৰা শুনা কথাবিলাকে সিহঁতক অৱচেতন মনত ক্ৰিয়া কৰে আৰু তাৰ পৰাও কিন্তু সিহঁতে আগবাগ কৰে এটা কথা মই কওঁ হা শিশুক আপুনি যিটো আঁকিবলৈ দিলে বা পৰিৱেশত সিহঁতে যিটো বস্তু দেখে সেইটোৰ কিন্তু হুবহু অনুকৰণ নকৰে আপুনি কোৱা কথাটো কিম্বা পৰিৱেশত দেখা দৃশ্য ৰূপটোৱে তাৰ মনক তাক যিদৰে ভবাই তুলিলে সি সেইদৰেহে আঁকিব কাৰণ সি দেখাৰ লগে লগে সি কেতিয়াও আগবাগ নকৰে কাৰণ সেই মুহূৰ্তলৈকে সি চিত্ৰকলাৰ কোনো ব্যাকৰণিক দিশ সম্বন্ধে সি সচেতন নহয় বা সচেতন কৰোৱাটো অনুচিত তাক কেৱল সি যিবিলাক বস্তু ভাল পায় সেই ভাল লগা কথাবিলাক তাক উনুকিয়াই দিব লাগে ধৰক এই গছডাল ধুনীয়া কৰি এখন পাহাৰ বা সূৰ্যটো তাৰ যিবিলাক কথা ভাল লাগে তুমি দেখিছানে আজি সূৰ্যটো ইমান টিকটিকীয়া ৰঙা হৈ ওলাইছে পাহাৰখন দেখিছা বা এয়া চোৱা আমাৰ ছাগলীজনীয়ে কি কৰি আছে এইবিলাক কথা যেতিয়া আপোনালোকে ক'ব সেইবিলাকে সিহঁতক ৰিয়েক্ট কৰে আৰু সেইবিলাক বস্তু সিহঁতে ইজিলি সেইটো খুব স্বতঃস্ফূৰ্তভাৱে আগবাদ কৰে এই কথাটো মই আকৌ ৰিপিট কৰিছোঁ মনত কৰিব যে সিহঁতে কিন্তু আপোনালোকেও জোৰ নিদিব যিটো বস্তু দেখে সেইটো হুবহু অনুকৰণ নকৰে দেখাৰ পিছত সি যিদৰে ভাবে তাৰ ভাল লগা ধৰণে আগবাদ কৰে এতিয়া আকৰ্ষিত কৰে আপুনি যিটো কথা কৈছে সেইটো ধৰক সূৰ্যটোৰ কথা তাৰ সূৰ্যটো ভাল নালাগিব পাৰে তাৰ সূৰ্যটো ভাল নালাগিব পাৰে আজিৰ দিনত যদি মানে কওঁ আমাৰ ল'ৰা ছোৱালী বা প্ৰায়ে দেখা যায় তাৰ ভাল লাগে কম্পিউটাৰটো কম্পিউটাৰ মোবাইলটো ভাল লাগিব আপুনি কৈছে ছাগলীৰ মানে ছবিখন ছাগলীৰ ছবিখন নাখে সি দেখা নাপায় সি তাৰ কুকুৰটো কুকুৰ ধৰক থাকে তাৰ পেট যিটো আৰু মানে তাৰ পোহনীয়া জন্তুটোৰ ছবি আঁকিব অৰ্থাৎ কুকুৰটোৰ ছবি আঁকিব বা তাক যিখিনি কথাই আকৰ্ষিত কৰে এইটো বিভিন্ন স্তৰৰ চব স্তৰত ল'ৰা ছোৱালীৰ কথাই কৈছো তাক যিটো বস্তুৱে আকৰ্ষিত কৰে সেইটো কৰিব খুব খুব সুন্দৰ কথা এটা আপুনি কৈছে কাৰণ সাধাৰণতে দেখা গৈছে মুভেবল যিবিলাক ছাবজেক্ট হাতী এটা অবজেক্ট ধৰক হাতী এটা সুৰডাল লৰচৰ কৰি আছে বাঘটো ছাগলীটো মুভ কৰি আছে এই মুভেবল অবজেক্টবিলাকে সিহঁতক সহজতে আকৰ্ষণ কৰে আৰু তেনেধৰণৰ বিষয়বস্তুবিলাকে সিহঁতে আঁকিবৰ কাৰণে চেষ্টা কৰে কিন্তু আঁকোতে মনত ৰাখিব ধৰক গাড়ী এখন সি গাড়ী এখন মই সাধাৰণতে দেখিছো বহু অভিভাৱকে মোক সোধে এই কথাটো যে গাড়ী এখন দেখা গৈছে আমি সাধাৰণতে কি গাড়ীখনৰ দুটা চকা বা তেনেকুৱা ৰেক্টেংগুলাৰ শ্বেপ বা বিভিন্ন গাড়ীৰ বিভিন্ন ধৰণৰ শ্বেপ থাকে সি সেইটো আঁকিবলৈ গৈ পেলাই চিম্পুল দুটা চকাৰে সি এটা ধাৰণা দিবলৈ গ'ল কিন্তু আপুনি যদি মোক তাক কয় বা মই যদি কওঁ বা আমি যদি তাক কওঁ যে গাড়ীখনত দুটা চকা থাকে নেকি চাৰিটা চকা আছে তোৰ এইটো ভুল হৈছে এনেকে নহয় এনেকেহে আঁকা তেনেকুৱা ধৰণৰ কথাবিলাকে কিন্তু খুব আমনিদায়ক তেনেকুৱা ধৰণৰ কথাবিলাক তাক নক'ব সি কি গাড়ী আঁকিব বিচাৰিছে
গাড়িখনত লাইট যদি দিয়া নাই বাবা গাড়িখনত লাইট নাই দেখো তাৰপিছত হেৰি গাড়িখনত আৰু কোন কোন গৈছে মানুহ নাই নেকি এনেকৈ আপুনি মানুহ নাই নেকি বুলি কোৱাৰ লগে লগে সি দেখিব তৎক্ষণাত এটা মানুহ দি দিলে বাবা গাড়ী কোনে চলাব লগে লগে এটা ড্ৰাইভাৰক ধাৰণা দিলে কিন্তু এই আটাইবিলাক কথাক আপুনি কেতিয়াও ব্যাকৰণিক পৰিপ্ৰেক্ষণেৰে বিশ্লেষণ কৰিবলৈ নাযাব কেৱল ল'ৰাটোৱে তাৰ মনলৈ অহা ভাৱবোৰ স্বতঃস্ফূৰ্তভাৱে প্ৰকাশ কৰিবলৈ পাৰিছেনে নাই সেই ক্ষেত্ৰতহে আপুনি তাক অকণমান অনুপ্ৰেৰণা যোগাব আপুনি যিটো কথা সুধিছে যে বহু অভিভাৱকে মোক ফোন কৰে যে ভট্টাচাৰ্যী ছাৰ কি কৰা যায় ইমান হাজাৰ টকাৰে আমি আমাৰ বেয়াৰখন ৰং দিলোঁ গতিকে বেয়াৰখনটো সি নষ্ট কৰিলে ছাৰ মই এই কথাটো কওঁ আচলতে বেয়াৰখন নষ্ট কৰা নাই আপোনাৰ ল'ৰাটোৱে তাৰ এটা সৃজনশীল ক্ষেত্ৰ এখনলৈকে গতি কৰি আছে আৰু তাহাঁতৰ কি হয় বয়স 3 বা 4 এইখিনি বছৰ বয়সত তাতোকৈ কমতো আপুনি দেখিব সিহঁতে এখন বিশাল পৃথিৱীৰ সপোন দেখে সিহঁতে বহু দূৰলৈ আগবাগ কৰি থাকে সিদিনাখন মই এটা ল'ৰা দেখা পালোঁ সি কি কৰিছে ৰান্ধনী ঘৰৰ পৰা গোটেই ড্ৰয়িং ৰুমত ইমান মানে সি দৌৰি দৌৰি এখন ট্ৰেইন এখন আঁকিছে ৰেলগাড়ী এখন বোধহয় ট্ৰেইনখনো ইমান স্পীডত যাব নোৱাৰে বোলে তুমি ইমান দৌৰি যে ট্ৰেইনখন আঁকিছা যে নহয় ট্ৰেইনখন বহুত জোৰে বেগাই আগবাঢ়ে নহয় আংকিল তেনেকুৱা ধৰণৰ কথাবিলাক গতিকে আপোনালোকে বেৰত ৰং দিয়াৰ কথাটো পাহৰি যাওক যিমানখিনি পাৰে সিহঁতক আগবাগ কৰিবলৈ দিয়ক হা এইটো আপুনি এটা কথা সুধিব পাৰে যে ঘৰৰ এই যে দেৱালখন বা মজিয়া এইবিলাকতো এটা সময়ত ৰং দিব লাগিব সি যেতিয়া ধৰক ক্লাছ 8-9 পাব তেতিয়া ৰং দিব আৰু তেতিয়া এনেধৰণৰ প্ৰশ্নও আপোনালোকক ক্লিয়াৰ কৰিব পাৰে যে তেতিয়াহ'লে এই ৱালত থকা আগবাগবিলাক য'ত শৈশৱৰ বিভিন্ন ধৰণৰ কথা বতৰাবিলাকে ৰিফ্লেক্ট কৰে সেইবিলাক কি হ'ব আজিকালি আপোনাৰ মোবাইল ওলাইছে হা বিভিন্ন ধৰণৰ এইবিলাক কেমেৰা ওলাইছে সেইবিলাক বস্তু আপোনালোকে ৰেকৰ্ড কৰি যাব মই আপোনালোকক আৰু এটা কথা কওঁ পাৰিলে ল'ৰা বা ছোৱালীটোৰ কোনখিনি সময়ত সিহঁতে ক্ৰিয়া কৰে হা একচন কৰে আপুনি গম নাপাব সেইকাৰণে যিমানখিনি পাৰে ৱালত খুব ডাঙৰ ডাঙৰ চাইজৰ কিছু পেপাৰ হেং কৰি থৈ দিব তাতে আপুনি কিছুমান বেলেগ বেলেগ ৰঙৰ স্কেচ কলম তাত থৈ দিব হোৱাইট বৰ্ডত কি নহয় হোৱাইট বৰ্ডটো মচা যাব হা কিন্তু আপোনাৰ যদি পেপাৰবিলাক যদি থৈ দিয়ে তেতিয়াহ'লে ধৰক সি 2 বছৰমান বয়সত তাৰ এয়াটো কেনেকুৱা ধৰণৰ আছিল কেনেকুৱা ধৰণৰ আগবাগ কৰিছিল আগবাগৰ জৰিয়তে কেনেকুৱা ধৰণৰ এয়া বিষয়বস্তুবিলাক তাৰ ভাল লাগিছিল কোনবোৰে তাক ৰিয়েক্ট কৰিছিল তাৰ ৰেখাৰ স্পীডটো কেনেকুৱা আছিল ফৰ্মবিলাক আস্তে আস্তে কেনেকৈ ডেভেলপ হৈছে এটা ফৰ্মৰ সৈতে আনটো ৰিলেশ্যন হা তাৰপিছত সি কেনেকৈ ধীৰে ধীৰে ৰিয়েলিজিমলৈ আহিল কেনেকৈ কম্পজিশ্যনৰ সম্বন্ধে নিজে নিজে এইবিলাক ডেভেলপ হ'ব দেই সি কিন্তু সেইবিলাক সম্বন্ধে আপোনালোকে তাক মূৰত সোমোৱাই নিদিব এইবিলাক বস্তু হা ৰেকৰ্ড হ'লে সি যেতিয়া ডাঙৰ হ'ব বয়স হ'ব তেতিয়া মাক বা দেউতাকৰ ওচৰত সি যথেষ্ট ঋণী হ'ব যে মোৰ 3 বছৰ বা 5 বছৰ বা 10 বছৰীয়া জীৱনত মই কৰা কামবিলাকৰ অকল চিত্ৰকলাৰ ক্ষেত্ৰত নহয় মই আগতেই কৈছোঁ বিশেষকৈ ধৰক ভিজুৱেল আৰ্ট পাৰফৰ্মিং আৰ্ট আৰু ক্ৰিয়েটিভ লিটাৰেচাৰ এইবিলাক বস্তুৰ কম বেছি পৰিমাণে হ'লেও ল'ৰা ছোৱালীৰ থাকে কেৱল অভিভাৱক হিচাপে আমাৰ দায়িত্বটো হ'ব এই কথাবিলাকৰ লগত আমি তাৰ লগত একাত্ম হয় আমি ইনভল্ভ হৈ পেলাই কিদৰে তাৰ পৰা বস্তুবিলাক উলিয়াই আগবঢ়াই নিব পাৰিছোঁ সেইটো আমাৰ আটাইতকৈ ডাঙৰ আৰু গুৰুত্বপূৰ্ণ কথা এই যে মই ক'লোঁ আপোনাক কাগজ ওলোমাই থ'বৰ কাৰণে কালি এটা পৰিয়ালত মই ফুৰিবলৈ গৈছিলোঁ তাৰপিছত মাক দেউতাক আৰু মই কথা পাতি আছিলোঁ অকণমান ছোৱালী এটা আছে সিহঁতৰ 4 বছৰ বয়স আংকেল আংকেল মাক দেউতাকৰ লগত কথা পাতি থাকোঁতে আপুনি এটা বস্তু চাব চাবতো বোলে অঁ চাম কোৱাচোন আহকচোন মই মোৰ ড্ৰয়িং ৰুমত আপোনাক লৈ যাম
তাৰপিছত মই দেখিলো ৱালখনত খুব ধুনীয়া দেই দুটা ওপৰৰ ফালে খুব ধুনীয়া এটা পাতল নীলা আৰু এটা পিংক কালাৰৰ পখিলা দুটা আঁকিছে আৰু তলত এটা পখিলা আঁকিছে সেইটো ক'লা পখিলা আৰু কাটি দিছে তাৰপিছত মই সুধিলো মাইনা শুনাচোন ওপৰত যে পখিলা দুটা আঁকিলা হা ইমান ধুনীয়া সব কালাৰ ইউজ কৰিছা আৰু তলত তুমি ক'লা আঁকিছা আৰু এইটো কিয় কাটি দিছা আংকুল আপুনি মোৰ পাপা মামাক নকয়তো বোলে নকওঁ দিয়া কি জানে তলৰ পখিলাটো মোৰ মামী হয় আৰু ওপৰতটো মই আৰু মোৰ পাপা হয় বোলে কিয় মোৰ দেউতা পাপাই অফিচৰ পৰা সদায় চিপছ লৈ আহে আৰু মাজনী ইমান দুষ্ট দেউতা সদায় গালি পাৰে যে মোৰ ছোৱালীটো কিয় নষ্ট কৰিলা হা গতিকে মোক আপুনি কওক এই যে শিশুটোৱে তাৰ মাক দেউতাকক ভাল পোৱা দেউতাকক ভাল পায় মাকক ভাল নাপায় মাকক ভাল পায় দেউতাকক ভাল নাপায় কোনটো কথাই ৰিয়েক্ট কৰে কিয় ৰিয়েক্ট কৰিছে এই ধৰণৰ পৰিৱেশৰ বিভিন্ন ধৰণৰ কথাবিলাক এই যে ইমান স্বতঃস্ফূৰ্তভাৱে ইমান ট্ৰান্সপাৰেণ্টলি কৰাৰ যিটো মাধ্যম আপুনি মোক কওক এনে কি বিদ্যাজনিক দিশত আমাৰ মাধ্যম আছে য'ত শিশুটোৱে স্বতঃস্ফূৰ্তভাৱে তাৰ ভাল লগা কিম্বা বেয়া লগা কথাবিলাক প্ৰকাশ কৰিব মই ভাবো এইটোৱে এটা মাধ্যম কাৰণ আমাৰ মই এইবিলাক কথা ধীৰে ধীৰে আপোনালোকৰ কম কাৰণ আমাৰ প্ৰিমিটিভৰ সময়ৰ কথাবিলাক যদি আহে কেভ কালচাৰৰ কথা যদি আহে গুহা মানৱে কিন্তু এই আগবাকৰ মাজেৰেই কিন্তু তেওঁলোকে মনৰ ভাৱবিলাক প্ৰকাশ কৰে কাৰণ আপোনালোকে ভালকে জানে কাৰণ আপোনালোকক সহজতে লগ পোৱা নাযায় আৰু ৰাইজকো আমি সহজতে লগ নাপাওঁ সেইকাৰণে কৈছো যে বাইচন এটা সাধাৰণতে কি হয় চিকাৰলৈকে যায় ৰাতিপুৱা এতিয়া বাইচন এটা কেনেকে এটাক কৰিব সিহঁতে কোনফালৰ পৰা আহিব সন্মুখৰ পৰা কোন আহিব পাছফালৰ পৰা কোন আহিব কাষেৰে কোন আহিব কেনেকে এটাক কৰিব ধনু কেনেকে ল'ব এই ধৰণৰ কথাবিলাক কিন্তু সিহঁতে গুহাৰ যিবিলাক ৱাল আছে সেইবিলাক জোঙাল তেনেকুৱা ধৰণৰ শিল বা ৰঙেৰে আগভাগ কৰি পেলাইহে কিন্তু সিহঁতে প্লেনবিলাক বনাইছিল কিন্তু পৰিকল্পনা তেনেকেই কৰিছিল আৰু ব্যক্তি হত্যাৰ এইটোৱে আৰম্ভণি আৰু এই মাধ্যমৰ মাজেৰেই তেওঁলোকে এজনৰ ভাৱ আনজনৰ সৈতে শ্বেয়াৰ কৰে আপুনি ইয়াৰ মাজেৰে অভিভাৱকসকলে শিশু বিভিন্ন চিত্ৰৰ প্ৰতি চিত্ৰ শিশু চিত্ৰৰ প্ৰতি কেনেকৈ উৎসাহিত বা আকৰ্ষিত কৰিব পাৰে এই বিষয়ে বিভিন্ন কথা ক'লে তাৰ বাহিৰেও অভিভাৱকসকলৰ কিন্তু কিছু কথা আছে তাৰ বাহিৰেও অভিভাৱকৰ মানে শিশু এটাক চিত্ৰকলাৰ প্ৰতি আকৰ্ষিত কৰিবলৈ আৰু কিবা দায়িত্ব পালন কৰিবলগীয়া আছে নেকি মই প্ৰথমতে মানে অভিভাৱকসকলক এটা কথা মই বাৰে বাৰে কৈ দিব বিচাৰো যে চিত্ৰকলা অভিভাৱকৰ দায়িত্ব আৰু কৰ্তব্য বহুত বেছি মই আগতে কওঁ যিসকলে মোক জানে বিশেষকৈ যোৱা 20-25 বছৰ ধৰি অসমৰ বিভিন্ন ঠাইত শিশুকলা আৰু এই ক্ষেত্ৰত অভিভাৱক শিক্ষকসকলৰ দায়িত্ববোধ সম্বন্ধে মই বিভিন্ন ধৰণৰ বক্তব্য প্ৰকাশ কৰি আহিছো হা কিন্তু এতিয়া দেখা গৈছে যে অসমত ভেঁকুৰৰ দৰে দেই চুবুৰীয়ে চুবুৰীয়ে কিন্তু আৰ্ট স্কুল হৈছে আৰু সেই আৰ্ট স্কুলবিলাকত শনিবাৰ আৰু দেওবাৰে দেখিব অসংখ্য অভিভাৱকে তেওঁলোকে সাধাৰণতে গাড়ীৰ পৰা নানামে দেই আস্তেকে দৰ্জাখন খুলি দি পেলাই ল'ৰা বা ছোৱালীটো কি কৰে অনুষ্ঠানলৈ পঠিয়াই দিয়ে আৰু এটা নিৰ্দিষ্ট সময়ত গাড়ীত ভৰাই আকৌ ঘৰমুৱা কৰি লৈ আহে খুব ছিৰিয়াছ মেটাৰ মই তেনেকুৱা ধৰণৰ অভিভাৱকসকলক লৈ পেলাই এটা ডাটা কালেক্ট কৰিছো 98% অভিভাৱকে কিন্তু সঁচা অৰ্থত মই যিবিলাক কথা কৈছো যে কলাই যিবিলাক এইমছ এণ্ড অবজেক্টিভছৰ কথা কয় কলাই কোনবোৰ দিশত আগবঢ়াই নিয়ে কলা চৰ্চাৰ দ্বাৰা ল'ৰা বা ছোৱালী বা শিশু ব্যক্তি সত্তাৰ কোনবিলাক কথা বিকাশ হয় যে তেওঁলোকৰ অবজাৰ্ভেশ্যন ডেভেলপ হয় ইমাজিনেশ্যনটো ডেভেলপ হয় তেওঁলোকৰ ছেল্ফ ক্ৰিয়েটিভিটিটো ডেভেলপ হয়
তাৰপিছত সৌন্দৰ্য বৰ্ধৰ প্ৰতি সিহঁতৰ মনস্তাত্বিক যিটো দিশ সেইটো সম্বন্ধে সিহঁতে যথেষ্ট গুৰুত্ব দিয়ে তাৰপিছত প্ৰদৰ্শনী মই কিবা এটা কাম কৰিলোঁ এই কামটো আপোনাক দেখুৱাৰ যিটো এটা প্ৰৱণতা তাৰপিছত আপোনাৰ মই গৈ থাকোঁতে এটা খুব সুন্দৰ বস্তু এটা পালোঁ সেই বস্তুটো মই সংগ্ৰহ কৰি ঘৰলৈ আনি সজাই থোৱাৰ প্ৰৱণতা ধৈৰ্য তাৰপিছত এনেকুৱা ধৰণৰ বহুত সূক্ষ্মভাৱে নিৰীক্ষণ কৰিব পৰা কথাটো তাৰপিছত একক আৰু দলগত যিটো আনন্দ এই ধৰণৰ বিভিন্ন দিশবিলাক বিশেষকৈ সিহঁতৰ দৈহিক আৰু মানসিক বিকাশ ঘটে যি দৈহিক আৰু মানসিক বিকাশ নঘটিলে কোনো ব্যক্তিৰে তাৰ যিটো ব্যক্তিত্ব বোধটোত কেতিয়াও আগবঢ়াই নিব নোৱাৰে আমি নিজকে ব্যক্তি হিচাপে পৰিচয় দিবলৈ হ'লে এই কথাখিনিৰ প্ৰয়োজনীয়তাটো অৱশ্যে ভাবি কিন্তু এই যে মই ক'লোঁ অভিভাৱকসকলৰ মই ডাটা এটা কালেক্ট কৰিলোঁ মই বহু অভিভাৱকৰ সৈতে কথা পাতিছোঁ তেওঁলোকৰ সৰহসংখ্যকে মোক কয় যে এই যে আৰ্ট স্কুললৈ অনা হৈছে আচলতে বিদ্যালয়বিলাকত তেওঁলোকৰ অন্যান্য তেওঁলোকে দুটা ফাল কৰিছে দুটা উইংছ কৰিছে তাত কৈছে যে আজিকালি কিন্তু শিক্ষা বিভাগে সেইটো যিটো বাৰ্ত আঁতৰাই দিছে আজিকালি কোনো বিদ্যায়তনিক আৰু অবিদ্যায়তনিক বুলি কোনো কথা নাই কলা বুলি ক'লে আমি মেইনলি ধৰক নৃত্য গীত মাত চিত্ৰকলা সংগীত যাদু অভিনয় এই গোটেই কথাখিনি আহিব আৰু এইটো কেনেকে জড়িত মই কথাখিনি ক'ম হা এইখিনি কথা সেইকাৰণে কিন্তু গোটেই বিদ্যায়তনিকৰ ভিতৰতে সোমাই গৈছে কিন্তু তেওঁলোকে এই যিটো এইমছ এণ্ড অবজেক্টিভ এই কথাখিনি তেওঁলোকে নাজানে কাৰণে কি হৈছে এই ল'ৰা বা ছোৱালীটোৱে যে স্কুলত আটাইবিলাক ছাবজেক্টত তেওঁলোকে 9800 পাইছে কিন্তু আৰ্টত তেওঁলোকে 21-22 নাইবা 30 মাৰ্কছ পাইছে এইটোত তেওঁলোকে বেয়া আৰু সেইকাৰণে বিদ্যালয়বিলাকত আনিছে যে বিশেষ সেই বিষয়টোত ভাল মাৰ্কছ দিবৰ কাৰণে তেতিয়া মই কিন্তু আৰ্ট স্কুলত দিয়াৰ পাছতো মই আকৌ অভিভাৱকক সুধিছো তেওঁলোকে কৈছে যে এইখন আৰ্ট স্কুলত মই যি উদ্দেশ্যত আনিছিলো মই ইয়াৰ পৰা আঁতৰাই লৈ যাম মেডাম কিয় আঁতৰাই লৈ যায় যে সেয়া আমি যিদৰে বিচাৰিছিলো ইয়াতে তেনেকে শিকোৱা হোৱা নাই ইয়াতে তেনেকুৱা ধৰণৰ মেজাৰমেণ্ট হা বা বেলেঞ্চৰ কথা এইবিলাক নিশিকায় আপোনালোকে শুনি আনন্দিত হ'ব মই আগতেই কৈছোঁ যে সিহঁতক আমি গুৰুত্ব দিওঁ ল'ৰা ছোৱালীৰ সৃজনশীলতাটো আগবঢ়াই নিবৰ কাৰণে সিহঁতৰ অবজাৰ্ভেশ্যনটো ডেভেলপ কৰাৰ কাৰণে সৌন্দৰ্য বোধটোৰ বিকাশ ঘটোৱাৰ কাৰণে আমি গুৰুত্বটো দিম যে সিহঁতে যিটো ভাবিছে সেই ভাৱটোক স্বতঃস্ফূৰ্তভাৱে যাতে আগবঢ়াই নিব পাৰে যদি আমি স্কেলে ইউজ কৰোঁ হা ইয়াতে এটা কথা আছে মই কিছুদিন আগতে এটা প্ৰশিক্ষণ অনুষ্ঠানত গৈছিলোঁ এখন স্কুলত গৈছিলোঁ অভিভাৱকসকলে টিচাৰক কৈছে যে ছাৰ আপুনি আমাক এনেকুৱা এটা ৰঙালাও শিকাই দিয়ক যিটো ৰঙালাও চাই আমি মূল্যায়ন কৰিব পাৰোঁ মই কৈছোঁ ৰ'বচোন আপোনাৰ ঘৰত থকা ৰঙালাওটো কেনেকুৱা ই কৈছে আমাৰ ঘৰততো দীঘল আপোনাৰতো তেওঁ কৈছে মোৰতো দি এনেকুৱা চেপেটা আপোনাৰতো মোৰতো এনেকুৱা যে চাওক যদি মই তাক জিঅ'মেট্ৰিকেল বা ধৰক দুটা তেনেকুৱা ৰাউণ্ড শ্বেপ দি পেলাই মাজে এনেকৈ ভাগ ভাগ কৰি দিলে এটা ৰঙালাও হৈ গ'ল যিটো আমি প্ৰথমমান শ্ৰেণীত বা আমি আমাৰ শৈশৱত কৰিছিলোঁ আমি বুজা নাছিলোঁ যে চিত্ৰকলাৰ ইমান এক বিশাল পৰিধি তে এইটো কথা মতে যদি আমি কামটো হয় তেতিয়াহ'লে বোৰ্ডত আঁকি দিলে ৰঙালাওটো 50 ষ্টুডেণ্টে সেইটো কি কৰিলে কপি কৰিলে ৰাবাৰেৰে মচি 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 এটা সময়ত তাক মাৰ্কছ দিয়া হ'ল 10ৰ ভিতৰত 8 10ৰ ভিতৰত 11 দি দিয়া যায় সেইটোৰ দ্বাৰা আৰ্ট এডুকেশ্যনৰ সঁচাৰ্থ যিখিনি এইম এণ্ড অবজেক্টিভছ যিখিনি কথা মই ক'লোঁ হা যে অবজাৰ্ভেশ্যন ডেভেলপ হয় ছেল্ফ ক্ৰিয়েটিভিটি ডেভেলপ হয় সিহঁতৰ সৌন্দৰ্য বহুত ডেভেলপ হয় তাৰপিছত আৰু সিহঁতৰ আৰ্ট এক্সিবিশ্যন বা বিভিন্ন ধৰণৰ কথাবিলাক হা সিহঁতৰ যে ডেভেলপমেণ্টৰ কাৰণে যে এটা ৱে পায় সেইবিলাক সঁচাৰ্থত হ'ব নেকি
নিশ্চয় নহয়। সেই কারণে কিন্তু মই আকৌ কৈছো আর্ট স্কুলত লড়া বা ছোৱালীটো কিন্তু সি ভবার দরে বা চিলড্রেনর বিশেষ এই সময়টুত সি যেটো ভাল পায় আমি তাকে আগবাই নিবর কারণে চেষ্টা করিম। আমি কিন্তু কোনো স্কেলিংর দ্বারা হ্যাঁ বা বিজ্ঞান ভিত্তিক কোনো ধরনের ওয়ে ইউজ করে পেলায় হ্যাঁ আমি কিন্তু লড়া ছোৱালীক কল আর্ট শিকাব বিচরা নাই আর অভিভাবক সকলেও সেই কামটো নকৰিব। কারণ এতিয়া এনেকুৱা হৈছে অভিভাবক সকলের এই দুর্বলতাটো দেখি আপনি দেখিব চুবুরিয়ে চুবুরিয়ে আর্ট স্কুল হৈছে। আর এই যে চুবুরিয়ে চুবুরিয়ে আর্ট স্কুল হৈছে আপনি আর্ট পড়ি অহা আর শিকা দুটো পৃথক ধর্মী কথা। আপনি জানিব লাগিব যে শিশুটোক যে শিকাবলে গৈছে আপনি এই যে টিচিং মেথডলজি সম্বন্ধে তেওঁৰ নলেজ আছে নে, তেওঁ কোনখন ইউনিভার্সিটির পৰা বিশেষ এই বিষয়টির উপর ডিগ্রি বা ডিপ্লোমা লৈ আহিছে যে তেওঁ শিশুটোক আগবঢ়াই লব গৈছে। আর এটা দেখা গৈছে বিশেষকে অসম আর চুবুরিয়া দুখন মানে রাজ্যত এই একটা ব্যবসায়ত পরিণত হৈছে। আর আপনি দেখিব মই আগতে কৈ অহাৰ দৰে যে যিমান আপনার আর্ট স্কুল হৈছে যিমান অভিভাবক হৈছে অসমত কিন্তু বছরেকর মূজত এজনো উল্লেখযোগ্য শিল্পী আমি উলিয়াই আনিব পৰা নাই। আজি আমি ছাৰৰ পৰা বহুতখিনি কথা জানিব পাৰিলোঁ ছাৰ, আপোনাক অশেষ ধন্যবাদ জনাইছোঁ ইমানখিনি কথা আমাক জনোৱাৰ বাবে। আৰু মই ভাবোঁ এইখিনি কথা শুনি আমাৰ অভিভাৱকসকলে বহুত উপকৃত হ'ব। কিন্তু সময়ৰ অভাৱৰ প্ৰতি লক্ষ্য ৰাখি আমি আজি অনুষ্ঠানটি ইমানখিনিতে সামৰণি মাৰিছোঁ। আমি আপোনাক আকৌ লগ পাম আৰু ইয়াৰ বিষয়ে আমি আপোনাৰ লগত বহুত কথা পাতিম। ঠিক আছে, হ'ব, ধন্যবাদ, হ'ব।